এই রসো এটা তো কাট বাহে দিয়াছো কেই টাকা কেন লওয়ায় পয়সা 30 টাকা 30 টাকা তুই মাথা বেয়া হইছ নিকি 10 টাকা 20 টাকা কাটিলু মই 25 টাকা লবাইছ কি দাড়ি কাটছ ওই দাড়ি দেখুন একটা ছুহান হই আছে তুই সবা গুছ নিকি মই দাড়ি কাটছ না এ আছাইলো राम की हेनो पासी मैं बजार जबा ऊल कि बढ़िया सजि गाची राम राम एम कईला हेरी दिवत मूँ धरबू इतना डाकबू बापा हरे कि पाला वे जाबूदे तीन चार उस्मान मारक माइटी मारे घर जा कमे आंगे जा सकाल भर मैं खा नो खुटी मूल मारी तुम र साला टेंगा नहले गुटे फाटे खाबा नरे टेंगा नीतु हबा पा नाही किबा खम घुमा कोहती ए टेंगा कुमिलिया पात मुखा नि सरपट करिये खुआम साला गुटे गुटे निरिता एक दिनते हे करे एकटा लई जाऊ मा कोहती तीन दिन मान खाता आटा टेंगा दि इतु ये हातो मा कोहती हबुरे एखिनिया तीन उस्मान खाबा पा जाबो आको एखिनि पिसत लई जामाही बुढिया एखिनि के दिउ जायता नाम आलोचना साल्ला हेदिना खाने एक पर बल झुझि झुझिओ काटबा नुलुए मुखा हुलका बाहर आखियान हुई है बापा रे एरे पेट गजे दे कि हबो बहुत खुजिले मुखा साल्ला मुखा निजाओ काटबा नन होय हात आइले भुइ ना है एंगुला निमिले बापा रे बोला किमान टेंशन लमे मय हेरि हा किनो खापा धरा मुखा लका इनके साव पासे बेले को मानु लाग देखा ना एकबार बहाय दिबा ल तमन तो निसिना होय थाके किनो बका होय मय गाडी हेटेन छल्ल ना सुली हेटेन छल्ल मे आति दु हवा पाने मुखा किमान देखा ना पछिना कि निबे नासले पछिना कि नेरिलिया होला कोबिया है तो मुरे मानु तो बोली इस राम कोते एकबे आ बाकी कि सिना कि दिए जे पैसा 10 टका मा मय गाडी ला थाके आइ ला हाल हा दे बुढिया का काटी दे কি গালি খাই আছো কিন্তু এগিদি বুঝা কাটি ভাল লাগাইছ না লাগাইছি টিড়িয়া কিন্তু বিরাট খেস খেসে আছে রে খাবি আকো ছুই কাটা যাব না না যাই হ এই রসো এটা তো কাট বাহে দিয়াছো কই টাকা কেন লওয়ায় পয়সা 30 টাকা 30 টাকা তুই মাথা বেয়া হইছ নিকি 10 টাকা 20 টাকা কাটিলু মই 25 টাকা লবাইছ না নালগাই দেখুনছ
নালগে নালগে আৰু বাবা কি কৈ দিবি ক বাকি সাকি মু কৰা হৈ লাগ সিস্টেম নাই কি কৰি যা কি কাটি লম নালগে নালগে আধা হলে আধা আধা হক টকা হলি 35 টকা পুছল লবা আইছি পুছা কাছল লাগা আন পেছা হ 10 টকা পুছল ল ওর কি হছল দিবা আইছি বা ইমান পুছল লইনে কি মানুহ শুনু বাদ দি মই যাও আছে কি কি হিং কি হাই মৰি আছ ন মানুহ দেহা বোৱা নাই বেলেগ কাম নাই গোটেই একেবাৰে ৰাস্তাই ঘাটে ডাক নিকিটাই ফুৰাই বনা যা বন্ধ লগ মোৰ কৈছা এনেকৈ হাঁহি মই এনে কিবা কাটছ ৰাম কৃষ্ণ কৃষ্ণ অৰে অহিলা এই চাওঁ এনে হাল লৈ আছো কি দাড়ি নাকাটি দিলি অ কি কথা ক'ব লাগি আইছ চাওঁ এনে হান দি কিয় নাকাটি মই দাড়ি দি কি দাড়ি কাটছ দাড়ি দেখোন একেবাৰে চুহান হৈ আছে তই সবাই গুচ্ছা নেকি মই ডাইৰী কাটছোনে নাই এয়া চাই লওঁ মহে জানো কি জ্বালা কৰি দাড়ি কাটি আছো চালা সিহঁতক বোলে 30 টকা লাগে 30 টকা পইচাৰ গাছত লাগে থাকক দাড়ি তোৰ দাঁতি খিচানি খাই হ'লেও থাকিম তেওঁ দাড়ি মই কাটাত নাই চালা কি বঢ়িয়া দাড়িকেইটা চাইছো বাৰু কি কিনকে কাটিব লগা হ'ল চাই মোৰ চকুৰ আগৰ পৰা সিহঁতে আহি নাথাকিবি একেবাৰে কিবা খং উঠব মাৰি দিম কি কিনা গুলটি চালা চাই অন্তৰ হৈ যা মাটি চুচাই যাক মোৰ দাড়ি দীঘল হৈ কিনো হৈ ৰাম কি হেনো পাইছে মই বজাৰ যাব ওলাইছিলোঁ কি বঢ়িয়াকৈ সাজি গাছি ৰাম ৰাম এমুখা কইলা হেৰি দিওঁতে মোক ধৰিব এতিয়া ডাকবহে বাপা হাৰে কিহে পালা হৈ ব্যৱস্থা এই অহিলাক চিনি পোৱা নাই চুঙা চাই সোপা এনকে যাব ওলাইছিলি বজাৰত এইফাল নগজালৈকে এনকে থাকা ক'ত দাড়ি নিচিনা হ'ব এমুখা আৰু ডাকছি বাবা হাৰে কি হে পালা হয় বাবা আৰে কুমি উঠি কি কাৰ মুখ দেখা পাইছিলো আৰু মই আমাক খোজাবা ধৰিছিয়াই ধুই দিবি এতিয়া মই কিন্তু চাই লওঁ অৰে চৰ মাৰা বান্দা তহান কলি দেখোন নাই নাচাই কিয় বাদল গুটি খেবা নহ'ল মুখ যায় এতিয়া যাবা ওলাতে গোটেই খুব ভাল লগা হোৱা হোৱা পাইছিলি নেকি দেহ বোধ সেনকে যাব লাগবো আ দে হ'লেও হ'ব দে বেছি আঁতৰা আঁতৰা ফুৰিব লাগিব মানুহ ওচৰ চাব নোৱাৰা কি যি হ'ব এই অহল্যাডালৰ লগত লাষ্ট সন্মান খেদাই দিবি চব দিলে নে পেটকে পিছফালৰ পৰা মাতডাল কি কওঁ এইখিনিও লগত লৈ যা এইখিনি নোহোৱা হান পালি আকৌ এৰপে লৈ লৈ লগাই দিবি এইখিনিও নিব লাগিব নেকি লৈ যা মোৰ সন্মানৰ কথা আছে তো কি হ'ব এই আহিলা পচুটোৰ লগত লাষ্ট সন্মান চব খেদাই দিবি তই এনেহে গোটেই লাষ্ট থকাটো সেইকাৰণে একফাল উৰাই লৈ আহিছা দে হ'ব দে এতিয়া ফেটো ফেটো মাৰি থবা নালাগে বজাৰৰ পৰা আহি যায় যা যা মোক গোটেই একেবাৰে শুনা তাত দৰ্শক গিলাক আমাৰ কাৰণে ভগৱান হয় কৃষ্ণ
আমাৰ ভিডিওটো চাই যদি আপোনালোকে ভাল পাইছে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি দিব লগতে ভিডিওটো লাইক কৰিব শেয়ার কৰিব আৰু কমেন্ট কৰিব নাপাহৰিব কমেন্ট কৰিব আৰু কেনেকুৱা পাইছে জনাবা সিপিয়া খণ্ডটো আৰু যদি ভাল পায় তেতিয়া শেয়ার কৰি দিব দেই এগলা আমি কষ্ট কৰি কৰি আপোনালোকক মনোৰঞ্জন দিবলৈ চেষ্টা কৰি থাকো আৰু এটো টিৰি মোৰ কাৰণে হে আছে সিপিয়া হলো আৰু বেলেগৰ লগত এটা জানে না যায় কবে নিছুয়া যাবি না যা বাই বাই এই ভাল পালি সাবস্ক্রাইব কৰি দিবি দেই আপোনালোকক বহুত কষ্ট হৈ যায়।